ওই তোক মই কোয়েশন এটা হলো পাৰ যদি উত্তৰ দিবি হা ঠিক আছে কোয়েশন বা তই ক মাল মানে কি আৰু ছোৱালী বক মাল বুলি কিয় কোৱা হয় মাল শব্দটো এটা শব্দত প্ৰকাশ কৰা বৰ কঠিন হ'ল মাল মানে সাধাৰণতে বয় বস্তুক কোৱা হয় ঠিক আছে সৰু পলিথিনৰ বেগৰ পৰা ডাঙৰ গাড়ীৰে অনা বস্তুকো মাল বুলি গণ্য কৰা হয় আজিকালি আকৌ মাল বুলিলে আমাৰ সেই মদৰ কথাও মনলৈ আহে এই শব্দটি আজিকালিতো সৰহভাগ ল'ৰাইহে মুখ শুৱলা কৰে কিন্তু বৰ্তমান আমি মাল বুলিলে তেনে মদ পলিথিনৰ বেগ বা গাড়ী অনা বস্তুক নুবুজি ছোৱালীসকলকো মাল বুলি জানো যেনে উদাহৰণস্বৰূপে বুজাই দেচোন মোক অলপ সৃষ্টি হোৱা বুলি আমি অনুমান কৰিব পাৰো সেয়েহে আমি ছোৱালীবোৰক সদায় শ্ৰদ্ধাৰ চকুৰে চাওঁ আৰু মাল বুলি কওঁ